সেইদিনাখন গায়ে মুতি সেই ভাঙি গৈছে রাস্তা, এনেকা রাস্তা বনাইছে, এইটো গায়ে মুতিলে রাস্তা ভাঙা রাস্তা। সাইডতো চালি কি হ'ব, বুঝিছো দাদা, ইয়াত লাঠি এটা খুমাচোন তেতিয়া উঠি যাব, বুঝিছো দাদা। লাঠি এটা হেৰি কথা কি হ'ল কি, লাঠি এটা খুমাচোন এই কেম্বাৰিঙৰ কাৰণে, এতিয়া এফালে মাল বেছি হৈ গ'ল কিন্তু তাত মাল মানে খাই নাই। আপুনি যে ক'লে কত জগাটো ৰিপেন কৰি দিম, 25 mm আছে বুলি কৈছে জোখ, সেইদিনাখন গায়ে মুতিছে, এইটো ভাঙি গৈছে ৰাস্তা, এনেকা ৰাস্তা বনাইছে, এইটো গায়ে মুতিলে ৰাস্তা ভাঙা ৰাস্তা। সেইদিনাখন গায়ে মুতিছে, এইটো ভাঙি গৈছে ৰাস্তা, এনেকা ৰাস্তা বনাইছে, এইটো গায়ে মুতিলে ৰাস্তা ভাঙা ৰাস্তা। সাইডতো চালি কি হ'ব, বুজিছো দাদা, ইয়াত লাঠি এটা খুমাচোন তেতিয়া উঠি যাব, বুজিছো দাদা। লাঠি এটা হেৰি কথা কি হ'ল কি, লাঠি এটা খুমাচোন এই কেম্বাৰিঙৰ কাৰণে, এতিয়া এফালে মাল বেছি হৈ গ'ল কিন্তু তাত মাল মানে খাই নাই। আপুনি যে ক'লে কত জগাটো ৰিপেন কৰি দিম, 25 mm আছে বুলি কৈছে জোখ, সেইদিনাখন গায়ে মুতিছে, এইটো ভাঙি গৈছে ৰাস্তা, এনেকা ৰাস্তা বনাইছে, এইটো গায়ে মুতিলে ৰাস্তা ভাঙা ৰাস্তা। কেম্বাৰিঙৰ কাৰণে হেৰি হয় না, না এইটো 25 আছে না, চাই দিয়ক না, এইফালে এইফালে চাওক না প্লিজ, এইফালে চাই, উঠাই গেছে বলে এনেকা চালে গম নাপাইতো আপুনি, এইটো চাই দিয়ক, এনেকা চাই দিয়ক। কাৰ্পেট লগাইছে নেকি, এনেকে উঠি আছে যে কাৰ্পেট বহাইছে নেকি আপোনালোকে, তাৰ পিছদিনাখন কৰি গ'ল না। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।